নমস্কাৰ, আসামিজ গুৰু ইউটিউব চেনেলটোলৈ মই নবদৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি ডিছকাছ কৰিম প্ৰেজেণ্ট টেন্সৰ গোটেইকেইটা ভাগ। প্ৰেজেণ্ট টেন্সত চাৰিটা ভাগ আছে আৰু চাৰিটা ভাগৰে মই দহটা দহটাকৈ আপোনালোকক এক্সাম্পল দিবলৈ যত্ন কৰিছোঁ। আৰু প্ৰত্যেকটো এক্সাম্পল চুটিৰ পৰা দীঘললৈকে আছে, মানে এটা শ্বৰ্ট এক্সাম্পলো আছে, তাৰপিছত আপুনি লাহে লাহে তাৰ দীঘল দীঘল এক্সাম্পলখিনিও পাব। এই এক্সাম্পলকেইটা দিয়াৰ একমাত্ৰ কাৰণ এইটোৱে যাতে আপোনালোকে দীঘলৰ পৰা দীঘল যিবোৰ চেণ্টেন্স হয় সেইবোৰ যাতে আপোনালোকে সহজে আসামিজৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰিব পাৰে তাৰ সুবিধাৰ কাৰণে এই ভিডিঅ'টো মই প্ৰস্তুত কৰিলোঁ। আৰু আপোনালোকেও মোক দুই চাৰিজনে কমেণ্ট কৰি জনাইছিলে যে প্ৰত্যেকটোৰ টেন্সৰ মিনিমাম 10-10টামান আপুনি এক্সাম্পল দিয়ক। ছ' সেইকাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। ফাৰ্ষ্ট আমি ডিছকাছ কৰিম চিম্পল প্ৰেজেণ্ট টেন্স। চিম্পল প্ৰেজেণ্ট টেন্স আপোনাৰ গঠন হয় ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ অবজেক্টৰে। আৰু চিম্পল প্ৰেজেণ্ট টেন্সত আমি এইবোৰ বাক্য লিখোঁ যিবোৰ বাক্যই আপোনাৰ হেবিচুৱেল একশ্যন বা ইউনিভাৰ্চেল ট্ৰুথ বুজায়। আপোনালোকে যদি টেন্সৰ বিষয়ে নাজানে, ওপৰৰ আইবুটাম আৰু তলৰ ডেছক্ৰিপশ্যন বক্সত এটা 17-18 মিনিটৰ ভিডিঅ' আছে। এই ভিডিঅ'টোত খুব সহজ কিছুমান ট্ৰিক দিয়া আছে, যিখিনি ট্ৰিকৰ যোগেদি আপুনি সকলোবোৰ টেন্স খুব কম সময়ৰ ভিতৰত মনত ৰাখিব পাৰিব। চ' আহক এতিয়া আমি চাওঁ চিম্পল প্ৰেজেণ্ট টেন্সৰ 10টা এক্সাম্পল, যিকেইটাত ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ অবজেক্ট থাকিব। চ' এনে ক্ষেত্ৰত আমি ফাৰ্ষ্ট এক্সাম্পললৈ ক'ব পাৰোঁ আই লাভ ইউ। আই লাভ ইউ, আই লাভ ইউ মানে হ'ল মই তোমাক ভাল পাওঁ। এইটো এটা চিম্পল প্ৰেজেণ্ট টেন্সৰ বাক্য। নেক্সট এক্সাম্পলটো হ'ল আই হেট ইউ, তাৰ বিপৰীতটো আই হেট ইউ। আই হেট ইউ মানে হ'ল মই তোমাক বেয়া পাওঁ। বা আমি প্ৰায় কোৱা শুনো আৰু এটা বাক্য আই মিছ ইউ, মই তোমাক মিছ কৰি আছোঁ, মানে তোমাক কাষত পোৱা নাই। এনে ক্ষেত্ৰত আমি আই মিছ ইউ ইউজ কৰোঁ। তাৰপিছত আপোনাৰ 4 নম্বৰ চেণ্টেন্সটো হ'ল চি লাইকছ ইউ। চি লাইকছ ইউ মানে হ'ল তাই তোমাক পচন্দ কৰে। হি থিংকছ অফ ইউ এভৰি টাইম, হি থিংকছ অফ ইউ এভৰি টাইম মিনছ হ'ল সি তোমাক সকলো সময়তে মনত পেলাই থাকে। ইউ শ্বুডেণ্ট টেল লাই টু মি, ইউ শ্বুডেণ্ট টেল লাই টু মি মানে তুমি মোক মিছা কথা কোৱা উচিত হোৱা নাই, বা তুমি মোক মিছা কথা নক'বা, এনেধৰণে আমি ক'ব পাৰোঁ। আই ইউজুৱেলি গেট আপ এট 6 o'clock, I usually get up at 6 o'clock. মই সাধাৰণতে 6 বজাত শুই উঠোঁ। হি অ'ভেন কল টু মি এট নাইট, হি অ'ভেন কল টু মি এট নাইট হি মানে মোক প্ৰায়ে ৰাতি ফোন কৰে। উই চামটাইম গ' টু চিনেমা, উই চামটাইম গ' টু চিনেমা আমি মানে কেতিয়াবা চিনেমা চাবলৈ যাওঁ। চি ডাজেণ্ট ট্ৰাষ্ট ইউ, চি ডাজেণ্ট ট্ৰাষ্ট ইউ হি তাই তোমাক বিশ্বাস নকৰে। ইয়াৰ পাছত চাম আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ। প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স কাক কয়? যিবোৰ বাক্যই আপোনাৰ বৰ্তমান মই কথা কৈ থকা বা আপুনি কথা কৈ থকা মুহূৰ্তত ঘটনাটো চলি থকা বা ঘটি থকা বুজায়, তেনেবোৰ বাক্যক আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত লিখিব লাগে। প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ ষ্ট্ৰাকচাৰ কি? ছাবজেক্ট প্লাছ ভি ভাৰ্ব প্লাছ ভাৰ্বৰ কণ্টিনিউৱাছ ফৰ্ম প্লাছ অবজেক্ট বা এনি আদাৰ। আপুনি এনেধৰণে বাক্যটো ষ্ট্ৰাকচাৰ কৰিলেই আপোনাৰ চেণ্টেন্সটো শুদ্ধ হ'ব বা চেণ্টেন্সটো আপুনি বনাব পাৰিব। চ' আহক এতিয়া প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ 10টা এক্সাম্পল চাই লওঁ। হি ইজ কামিং টু মিট মি এট ৰেষ্টুৰেণ্ট, হি ইজ কামিং টু মিট মি এট ৰেষ্টুৰেণ্ট মানে সি মোক ৰেষ্টুৰেণ্টত লগ কৰিব আহি আছে। উই আৰ গ'য়িং ফৰ লাঞ্চ ইন টাজ, উই আৰ গ'য়িং ফৰ লাঞ্চ ইন টাজ আমি টাজত আমাৰ লাঞ্চ কৰিবৰ কাৰণে গৈ আছোঁ। আই এম লিভিং আফটাৰ ফিনিছ মিল, আই এম লিভিং আফটাৰ ফিনিছ মিল মই মানে মোৰ আহাৰ শেষ কৰি মই গৈ আছোঁ। এনে ক্ষেত্ৰত আই এম লিভিং ক'ব লাগে বা আই এম গয়িঙো আপুনি ইউজ কৰিব পাৰে, আই এম লিভিঙো ইউজ কৰিব পাৰে। চি ইজ প্ৰিপেয়াৰিং ফৰ হাৰ এক্সামিনেশ্যন, চি ইজ প্ৰিপেয়াৰিং ফৰ হাৰ এক্সামিনেশ্যন মানে তাই তাইৰ পৰীক্ষাৰ বাবে নিজকে প্ৰস্তুত কৰি আছে। হি ইজ টকিং উইথ ছামবডি ইন ফোন, হি ইজ টকিং উইথ ছামবডি ইন ফোন সি মানে ফোনত কাৰোবাৰ লগত কথা পাতি আছে। আই এম কামিং টু জইন ইন ইয়'ৰ পাৰ্টি, আই এম কামিং টু জইন ইন ইয়'ৰ পাৰ্টি মই মানে তোমাৰ পাৰ্টিটোত জইন কৰিবলৈ লগ দিবলৈ আহি আছোঁ। চি ইজ ড্ৰাইভিং হাৰ কাৰ টুৱাৰ্ডছ মাই হোম, চি ইজ ড্ৰাইভিং হাৰ কাৰ টুৱাৰ্ডছ মাই হোম চি ইজ ড্ৰাইভিং ইয়াত ইউজ কৰিলোঁ মানে তাই স্কুটি লৈ আহি থকাৰ কাৰণে আমি ড্ৰাইভিং ইউজ কৰিলোঁ। তাই মোৰ ঘৰৰ ফাললৈ আহি আছে, মোৰ ঘৰৰ মানে ঘৰৰ ছাইডত আহি আছে। চ' আমি চি ইজ কামিঙৰ পৰিৱৰ্তে আমি কি কৰোঁ, চি ইজ ড্ৰাইভিং হাৰ কাৰ টুৱাৰ্ডছ মাই হোম আমি এনেধৰণেও ক'ব পাৰোঁ। ইটছ ৰেইনিং ইন টৰেণ্টছ, ইটছ ৰেইনিং ইন টৰেণ্টছ ইটছ ৰেইনিং ইন টৰেণ্টছ মানে হ'ল আপোনাৰ এইটো একদম মুখালধাৰ বৰষুণ বুলি যিটো কয়, যিটো মানে আপোনাৰ ধাৰাসাৰ বৰষুণ দিয়া বুলি কয়, তেনে ক্ষেত্ৰত আমি ক'ম
It's raining in torrents. It's getting pitch dark, so you should leave now. It's getting pitch dark, so you should leave now. মানে এতিয়া ভালকৈ আন্ধাৰ, পিছ ডাৰ্ক মানে হ'ল যথেষ্ট আন্ধাৰ হৈ গ'ল, চ' ইউ শ্বুড লিভ নাও মানে হ'ল আপুনি এতিয়া বা তুমি এতিয়া যোৱা উচিত। আই এম হেভিং কফি উইথ ইউ আফটাৰ এ লং টাইম। আই এম হেভিং কফি উইথ ইউ আফটাৰ এ লং টাইম মানে হ'ল মই তোমাৰ লগত বহু দিনৰ পিছত কফি খাইছোঁ বা কফি লৈছোঁ। এনে ক্ষেত্ৰত আমি আই এম হেভিং কফি ইউজ কৰিব পাৰোঁ বা আপুনি লিখিবও পাৰে। নেক্সট আমি চাওঁ প্ৰেজেণ্ট পাৰফেক্ট টেন্স। প্ৰেজেণ্ট পাৰফেক্ট টেন্স আমি কেতিয়া ইউজ কৰোঁ? যেতিয়া যিকোনো এটা ঘটনা বা কাম এই কথা কোৱাৰ মুহূৰ্তত শেষ হোৱা বুজাব বা আপুনি এই অলপ আগত শেষ হৈছে তেনে অৰ্থত আপুনি যেতিয়া এটা বাক্য ক'ব তেতিয়া আপুনি প্ৰেজেণ্ট পাৰফেক্ট টেন্স ইউজ কৰিব। প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ ষ্ট্ৰাকচাৰ কেনেধৰণে হয়? ছাবজেক্ট প্লাছ হেভ হেজ প্লাছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম প্লাছ অবজেক্ট এনি আদাৰ বাক্যৰ পিছৰখিনি আপুনি যোগ দিব পাৰে। চ' এতিয়া গম পালোঁ যেতিয়া প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ গঠন কেনেধৰণৰ হয়। এতিয়া এক্সাম্পল কেইটামান চাই লওঁ। আই হেভ ডান অল দিছ অনলি ফৰ ইউ। আই হেভ ডান অল দিছ অনলি ফৰ ইউ। মই এই সকলোখিনি মাত্ৰ তোমাৰ কাৰণেই কৰিলোঁ। চি হেজ ব্ৰট এ ছাৰপ্ৰাইজ গিফ্ট ফৰ ইউ। চি হেজ ব্ৰট এ ছাৰপ্ৰাইজ গিফ্ট ফৰ ইউ মিনছ হ'ল তাই তোমাৰ বাবে এটা খুব সুন্দৰ উপহাৰ আনি থৈছে। আই হেভ টু ব্ৰুম দ্য ৰুম। আই হেভ ব্ৰুমড দ্য ৰুম মানে মই মোৰ ৰুমটো ঝাৰু মাৰিলোঁ। হিজ গ্ৰেণ্ডফাদাৰ হেজ পাছড এৱে চ' আই হেভ টু গ' দেয়াৰ। চি হিজ গ্ৰেণ্ডফাদাৰ হেজ পাছড এৱে চ' আই হেভ টু গ' দেয়াৰ মিনছ তেখেতৰ ককাক মৰিলে চ' মই তাত যাব লাগে। আই হেভ বট এ নিউ হাউচ ইন গুৱাহাটী এণ্ড উই উইল শ্বিফ্ট দেয়াৰ ভেৰি চুন। আই হেভ বট এ নিউ হাউচ ইন গুৱাহাটী and we will shift there very soon means hol moi eta guwahati ghor kinilu aru moi tar loi khub hunkale iar pura shift home. He has broke up with her after getting neha. He has broke up with her after getting neha mane hi neha lok por pasot tai logot break up korile. She has planned to teach him a lesson. She has planned tai asuni korisil je taketa শিক্ষা দিব তাইৰ লগত ব্ৰেকআপ কৰাৰ বাবে বা যিকোনো কাৰণত আমি ক'ব পাৰোঁ চি হেজ প্লেন টু টিচ হিম এ লেচন এনেধৰণে আমি ক'ব পাৰোঁ। আই হেভ ৰিচিভড ইয়'ৰ গিফ্ট টুডে। আই হেভ ৰিচিভড ইয়'ৰ গিফ্ট টুডে আমি এনেধৰণে ক'ব তুমি পঠিয়াই দিয়া গিফ্টটো মানে মই আজি পালোঁ। আই হেভ চেণ্ট এ মোবাইল ফৰ ইউ থ্ৰু কুৰিয়াৰ এণ্ড ইট উইল ৰিচ ইউ ভেৰি চুন। ডেট মিনছ মই এটা মোবাইল তোমালৈ কুৰিয়াৰত পঠাই দিছোঁ আৰু এইটো খুব সোনকালে তোমাৰ ওচৰত গৈ পাবগৈ। I have already finished my work, that's why I'm calling to you. I have already finished my work, that's why I'm calling to you. That means, মই মোৰ কামখিনি শেষ কৰিলোঁ কাৰণেই তোমালৈ ফোন কৰি আছোঁ। আই হেভ অলৰেডি মই মানে অলৰেডি মোৰ কামখিনি শেষ কৰিহে তোমালৈ ফোন কৰিছোঁ। তেনে ক্ষেত্ৰত আমি ক'ম যে আই হেভ অলৰেডি ফিনিছ মাই ৱৰ্ক ডেটছ ৱাই আই হেভ কলিং ইউ সেইকাৰণে মই তোমাক কল কৰি আছোঁ। তাৰপাছত আমি চাম এতিয়া প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স। প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স আমি কেতিয়া ইউজ কৰোঁ? যেতিয়া বাক্যটোৱে মিনচ কৰিব যে অতীততে এটা কাম আৰম্ভ হৈ এতিয়াও সেই কামটো ঘটি আছে তেনে ক্ষেত্ৰত আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স ইউজ কৰোঁ। প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ ষ্ট্ৰাকচাৰ কি হয়? ছাবজেক্ট প্লাছ হেভ হেজ প্লাছ বিন প্লাছ ভাৰ্বৰ কণ্টিনিউৱাছ ফৰ্ম প্লাছ অবজেক্ট বা এনি আদাৰ আপুনি বাক্যৰ পিছৰখিনি নিজেই লগাই ল'ব পাৰে। চ' এতিয়া যেতিয়া ষ্ট্ৰাকচাৰ গম পালোঁ এতিয়া আমি দুটামান এক্সাম্পল চাওঁ। আই হেভ বিন ৱেইটিং ফৰ ইউ ফৰ টু আৱাৰ। আই হেভ বিন ৱেইটিং ফৰ ইউ ফৰ টু আৱাৰ মিনছ হ'ল মই তোমাৰ কাৰণে দুঘণ্টা ধৰি অপেক্ষা কৰি আছোঁ। চি হেজ বিন স্পাইং অন মি ফৰ কোৱাইট চাম ডেইজ। চি হেজ বিন স্পাইং অন মি ফৰ কোৱাইট চাম ডেইজ মিনছ হ'ল তাই আজি কিছুদিনৰ পৰা বা বহুত যথেষ্ট দিনৰ পৰা মোৰ পিছত মানে স্পাই কৰি আছে আপোনাৰ চোৱাং চোৱাগিৰি কৰি আছে। হি হেজ বিন ৱাগিং মি ফৰ এ লং টাইম। হি হেজ বিন ৱাগিং মি ফৰ এ লং টাইম মিনছ হ'ল বহুত দেৰি ধৰি বহুত সময়ৰ পৰা সি মোক কামুৰি আছে। কামুৰি মানে আপোনাৰ মানুহক পকাই দিয়া বুলি যে কয় তেনেধৰণৰ ক্ষেত্ৰত আমি ৱাগিং ৱৰ্ডটো ইউজ কৰিব পাৰোঁ। চি হেজ বিন বিজি টু প্লেনিং এ ছাৰপ্ৰাইজ ফৰ ইউ। চি হেজ বিন বিজি টু প্লেনিং এ ছাৰপ্ৰাইজ ফৰ ইউ তাই মানে তোমাৰ কাৰণে তোমাক ছাৰপ্ৰাইজ দিবৰ কাৰণে এটা প্লেনিং কৰি কৰাত ব্যস্ত হৈ আছে। চি হেজ বিন মেৰিড ফৰ টু ইয়েৰ্ছ। চি হেজ বিন মেৰিড ফৰ টু ইয়েৰ্ছ তাই দুবছৰ ধৰি বিয়া পাতি আছে বুলি আমি ক'বলৈ যোৱা নাই। এই বাক্যটোৰ মিন হ'ল প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সেই এই বাক্যটোৰ মিন হ'ল তাই বিয়া পতা দুবছৰ হ'ল। চি হেজ বিন ফুলিং ইউ চ' লং
and you didn't realize. She has been fooling you so long and you didn't realize. Means well, তাই তোমাক বহুত দিন ধৰি বহুত সময়ৰ পৰা মূৰ্খ বনাই আছে আৰু তুমি তাক ৰিয়েলাইজ কৰিব পৰা নাই বা তাক তুমি গম নাই পোৱা. আই হেভ বিন কলিং ইউ চ' লং বাট ইয়'ৰ ফোন কনষ্টেণ্টলি বিজি. আই হেভ বিন কলিং ইউ চ' লং বাট ইয়'ৰ ফোন ইজ কনষ্টেণ্টলি বিজি. মানে মই তোমাক বহুত দেৰি ধৰি ফোন কৰি আছোঁ, বহুত টাইমৰ পৰা তোমাক ফোন কৰি আছোঁ, কিন্তু তোমাৰ ফোনটো বিজি আহি আছে. হি হেজ বিন প্ৰিপেয়াৰিং ফৰ আই এ এছ এক্সাম ফৰ লাষ্ট থ্ৰী ইয়াৰ. He has been preparing for IAS exam for last 3 year. Tini bosor dhori hi IAS exam or karone prepare kori ase. I have been working in this YouTube channel since 2019. I have been working in this YouTube channel since 2019. Means moi 2019 sonor pra ei YouTube channel tut kam kori asu. I have been planning to go for a tour after we get married. I have been planning to go for a tour after we get married. মানে আমি বিয়া পতাৰ পাছত আমি এটা মানে টৰত যাম বুলি প্লেনিং কৰি আছো. সো ফ্ৰেণ্ডছ, আশা কৰোঁ ভিডিঅ'টো আপোনালোকে নিশ্চয় ভাল পালে. যদি ভাল পালে প্লিজ লাইক কৰিব আৰু আপোনাৰ বন্ধু বান্ধৱৰ মাজত যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু মোক কমেণ্ট কৰি জনাব যে আপোনালোকে ভিডিঅ'টো কেনে পালে. আৰু যদি আপোনালোকৰ কিবা কুৱেশ্যন কিবা কুৱেৰি থাকি গ'ল মোৰ কমেণ্ট বক্সত মোক কমেণ্ট কৰি জনাব পাৰে. আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল বুটামটো দবাই অল নটিফিকেশ্যন অন কৰি ল'ব যাতে মোৰ আপকামিং যিখিনি ভিডিঅ' সেই ভিডিঅ'খিনিৰ নটিফিকেশ্যন আপোনালোকে টাইমমতে পাই থাকে. থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'.